सदिक रखे राम जी। आप लड़की ढूंढ लो ना, हो जाएगी। পুনৰ চৰ্চালৈ আহিছে ৰাহুল গান্ধীৰ বিয়াৰ প্ৰসংগ। সময়ে সময়ে ৰাহুল গান্ধীৰ বিয়াৰ প্ৰসংগ চৰ্চালৈ অহাটো কোনো নতুন কথা নহয়। প্ৰায়ে চৰ্চালৈ অহা দেখা যায় ৰাহুল গান্ধীৰ বিয়াৰ প্ৰসংগ। সদিক ৰাখে ৰাম জী। আপ লড়কি ঢুঁড়লো না, হো জায়েগি। ৰাহুল গান্ধীয়ে কাক বিয়া কৰাব, কেতিয়া বিয়া পাতিব, এই লৈ প্ৰায়ে প্ৰশ্নৰ সন্মুখীন হয় ভাৰতৰ মোষ্ট এলিজিবল বেচলাৰ ৰাহুল গান্ধীয়ে। আৰু শেহতীয়াকৈ এনে প্ৰশ্ন পুনৰ চৰ্চাত আহিছে হাৰিয়ানাত। সদিক ৰাখে ৰাম জী। আপ লড়কি ঢুঁড়লো না, হো জায়েগি। জানিব পৰা মতে ৰাহুল গান্ধীয়ে মাতৃ সোনিয়া গান্ধী আৰু ভগ্নী প্ৰিয়ংকা গান্ধীৰ সৈতে হাৰিয়ানালৈ গৈছিল কৃষকসকলৰ মনৰ খবৰ ল'বলৈ। আৰু কৃষকসকলক খা খবৰ লোৱাৰ মাজতে কৃষকসকলৰ ঘৰত কিছু মধুৰ সময় পাৰ কৰে গান্ধী পৰিয়ালে। ৰাজীৱ জী জানে কে বাদ স্থিতি মতলব কেছে মেনেজ কিয়া, ভাই বচ্চে ভি থে, দুখ বহুত গহরা থা, বহুত গহরা থা, চোট ইতনি বড়ি ছোড় কে আই থি, বহুত সময় কে লিয়ে বহুত হি জিলে তোমরা উপর বালা। সদিক রাখে রাম, আপ লড়কি ঢুঁড় লো না, হো জায়েগি। তেওঁলোকৰ হাতেৰে ৰন্ধা সুস্বাদু আহাৰো গ্ৰহণ কৰে গান্ধী পৰিয়ালে। আৰু কথাৰ প্ৰসংগত এগৰাকী মহিলাই সোনিয়া গান্ধীক প্ৰশ্ন কৰে যে ৰাহুল গান্ধীয়ে কেতিয়া বিয়া কৰাব। ৰাজীৱ জী জানে কে বাদ স্থিতি মতলব কেছে মেনেজ কিয়া, ভাই বচ্চে ভি থে, দুখ বহুত গহরা থা, বহুত গহরা থা, চোট ইতনি বড়ি ছোড় কে আই থি, বহুত সময় কে লিয়ে বহুত হি জিলে তোমরা উপর বালা। সদিক রাখে রাম, আপ লড়কি ঢুঁড় লো না, হো জায়েগি। প্ৰায়ে এনেদৰে এই প্ৰসংগৰ পৰা হাত সাৰি থকা দেখিবলৈ পোৱা যায় ৰাহুল গান্ধীক। আৰু এনেদৰে এইবাৰো দেখা গ'ল অতি কৌশলেৰে এই প্ৰশ্নৰ এই প্ৰসংগৰ পৰা কৌশলেৰে আঁতৰি গৈছে ৰাহুল গান্ধী। ৰাজীৱ জী জানে কে বাদ স্থিতি মতলব কেছে মেনেজ কিয়া, ভাই বচ্চে ভি থে, দুখ বহুত গহরা থা, বহুত গহরা থা, চোট ইতনি বড়ি ছোড় কে আই থি, বহুত সময় কে লিয়ে বহুত হি জিলে তোমরা উপর বালা। সদিক রাখে রাম, আপ লড়কি ঢুঁড়লো না, হো জায়েগি।